নমস্কাৰ সকলোলৈকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপিলৈ আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে পিৰালি পালেং আৰু জলফাই টেঙাৰে বনোৱা মাছৰ সোৱাদ লগা ৰেচিপি এটা লৈ আহিলোঁ। আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। শাকখিনি মিহিকৈ কাটি ল'ব, জলফাই আৰু আলুখিনি সিজাই ল'ব আৰু সৰু মাছকেইটা নিমখ হালধি সানি ল'ব। পেন এখন গৰম কৰি ল'ব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। এতিয়া নিমখ হালধি সানি লোৱা মাছকেইটা ভাজি ল'ব লাগিব। যদি আপোনালোকৰ মোৰ এই ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব। মাছকেইটা ভজা হৈছে, এতিয়া উঠাই ৰাখিব। আনকেইটা মাছো ভাজি ল'ব। আন এটা কেৰাহীত গৰম কৰি সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে পাঁচফোৰণ এচুকুট আৰু কাটি লোৱা শাকখিনি দি দিব লাগিব। তাৰপিছত ভালকৈ মিহলাই ল'ব। এতিয়া সিজাই পিটিকি লোৱা জলফাই দুটা আৰু সিজাই লোৱা আলুখিনি দি দিব লাগিব। তাৰপিছত ভালকৈ পুনৰ আটাইখিনি মিহলাই ল'ব। এতিয়া নিমখ দি দিব আৰু হালধি গুড়ি দি ভালকৈ মিহলাই ল'ব। এতিয়া জোখমতে পানী দি দিব। পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু ঢাকনি লগাই জোলখন উতলিবলৈ দিব। এতিয়া ঢাকনিখন গুচাই ল'ব আৰু ভাজি ৰখা মাছকেইটা দি দিব লাগিব আৰু মাছকেইটা দি ভালকৈ মিহলাই ল'ব আৰু তাৰপিছত পুনৰ কিছু সময় উতলাব লাগিব। এতিয়া কেঁচা জলকীয়া দুটা কাটি দি দিব আৰু ঢাকনিখন লগাই 5 মিনিটমান সময় উতলাব লাগিব। 5 মিনিট পিছত এয়া সৰু মাছৰ সৈতে পিৰালি পালেং আৰু জলফাই টেঙা ৰেডি হৈ যাব আৰু নুমুৱাৰ আগে আগে ধনিয়া পাত অলপমান কাটি দি দিব আৰু ভালকৈ মিহলাই গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে গৰমে পৰিৱেশন কৰিব। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিলোঁ।